মৰিয়ৰি অসম নাগালেণ্ড সীমান্তত গুলীবৰ্ষণ দিছয় ভেলি বনাঞ্চলত বন কৰ্মীলৈ লক্ষ্য কৰি নগা দুৰ্বৃত্তৰ চাৰি জাইকৈ গুলী বন ধ্বংস কাৰ্যত নগা দুৰ্বৃত্তক বাধা দিওঁতে গুলীচালনা বনাঞ্চলখনত এতিয়াও অৱস্থান কৰি আছে শতাধিক অস্ত্ৰধাৰী নগা দুৰ্বৃত্তই মহানগৰীৰ সাতগাঁৱত বজ্ৰপাতত কিশোৰীৰ মৃত্যু চোতালত বায়েকৰ লগত খেলি থাকোঁতে বজ্ৰ পৰি মৃত্যু ঘটনাৰ সময়ত ঘৰত নাছিল পিতৃ মাতৃ কিশোৰীগৰাকীৰ মৃত্যুত অঞ্চলজুৰি শোকৰ্ষা মেট্ৰিকৰ প্ৰশ্নকাকত ফালিলক লৈ বাইশজনক গ্ৰেপ্তাৰ গুৱাহাটীৰ পৰা তিনিজন তিনিচুকীয়াৰ পৰা গ্ৰেপ্তাৰ চাৰিজন ডিব্ৰুগড়ৰ পাঁচজন ধেমাজিৰ দুজন আৰু লখিমপুৰৰ পৰা পাঁচজনক গ্ৰেপ্তাৰ মাজনিশা গ্ৰেপ্তাৰ কৰা আটাইকে অনা হৈছে গুৱাহাটীলৈ মানৱীয় ভুলৰ দোহাই দি ৰাজ্যিক চলচ্চিত্ৰ বঁটা বিতৰ্কৰ বহানৰ চেষ্টা সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ নাহিদ আফ্ৰিনকে শ্ৰেষ্ঠ নেপথ্য গায়িকা হিচাপে ঘোষণা সাংস্কৃতিক মন্ত্ৰীগৰাকীৰ ৰূপজ্যোতি দেৱীয়ে গোৱা নীলাতে লুকা ফাকু গীতৰ হৈ নাহিদক বঁটা দিছিল চৰকাৰে ডিব্ৰুগড়ত উপস্থিত ডিজিপি জি পি সিং প্ৰশ্নকাকত কেলেংকাৰী উৎস বিচাৰি অভিযান চলাব আৰক্ষী সঞ্চালক প্ৰধানে থানাৰ পৰা কেনেকৈ প্ৰশ্নকাকত ওলাই গৈছিল তাৰো তদন্ত কৰিব বুলি কলে শিক্ষামন্ত্ৰী ডঃ অনুজ বেগুৱে